চুরহাটৰ পাছত এবাৰ বুৱাৰীৰ ভিডিঅ' ভাইৰাল লিংক আৰু ভিডিঅ' বিচাৰি হাবদৰি খাইছে একাংশ ডেকা চামে ভিডিঅ' বিচাৰি লণ্ড বণ্ড কৰিছে ছ'চিয়েল মিডিয়া মুঠতে এটাই কথা ভিডিঅ' আছে যদি দিয়ক ফেচবুকত খুলিলেই ওলাই এইখন ফটো আৰু এটা ভিডিঅ' সকলোৰে চিন্তা একে কমেণ্ট এটাই হিয়া হৈছে ভিডিঅ' লাগে সভ্য সমাজখনত প্ৰকৃততে হৈছেনেকৈ এই মুহূৰ্তত জনাইছো ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ খবৰ মুম্বাইলৈ গৈ নীলা ছবিৰ নায়িকা হ'ল সৰু পতৰৰ বোৱাৰী বিবাহিত মহিলাৰ অশ্লীল ভিডিঅ' ভাইৰেল হোৱাৰ পাছতে প্ৰৱেশ নিষিদ্ধ কৰিছে এবাৰ ৰাইজে মধ্যমপুৰ সোণোৱাল গাঁৱত মহিলাগৰাকীৰ প্ৰৱেশ নিষিদ্ধ কৰিছে এবাৰ স্থানীয় লোকে যোৰহাটৰ পৰ্ণ ভিডিঅ' কাণ্ডৰ পিছতে এবাৰ সৰু পতৰ বোৱাৰীৰ অশ্লীল ভিডিঅ' ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত আৰু বিবাহিত মহিলাৰ অশ্লীল ভিডিঅ'ত চুল পাৰ লগাইছে সৰু পথাৰ আৰু বৰ্ণ ছাইডত মহিলাগৰাকীৰ অশ্লীল ভিডিঅ' দেখি উদ্বিগ্ন হৈছে স্থানীয় লোক কেনেকৈ কাৰ চক্ৰান্তত পৰি মুম্বাইৰ অশ্লীল জগতত বৰি দিছে তাক লৈ এতিয়া চিন্তিত হৈ পৰিছে গাঁওবাসী মুহূৰ্তত জনাইছো ৰাজ্যবাসীৰ বাবে এক ডাঙৰ খবৰ এবাৰ মুম্বাইলৈ গৈ নীলা ছবিৰ নায়িকা হ'ল সৰু পতাৰ বোৱাৰী বিবাহিত মহিলাৰ অশ্লীল ছবি ভাইৰেল হোৱাৰ পাছতে প্ৰৱেশ নিষিদ্ধ কৰিছে এবাৰ ৰাইজে মুহূৰ্তত জনাইছো ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ খবৰ মুম্বাইলৈ গৈ নীলা ছবিৰ নায়িকা হ'ল সৰু পতৰৰ বোৱাৰী বিবাহিত মহিলাৰ অশ্লীল ভিডিঅ' ভাইৰেল হোৱাৰ পাছতে প্ৰৱেশ নিষিদ্ধ কৰিছে এবাৰ ৰাইজে মধ্যমপুৰ সোণোৱাল গাঁৱত মহিলাগৰাকীৰ প্ৰৱেশ নিষিদ্ধ কৰিছে এবাৰ স্থানীয় লোকে যোৰহাটৰ পৰ্ণ ভিডিঅ' কাণ্ডৰ পিছতে এবাৰ সৰু পতৰ বোৱাৰীৰ অশ্লীল ভিডিঅ' ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত আৰু বিবাহিত মহিলাৰ অশ্লীল ভিডিঅ'ত চুল পাৰ লগাইছে সৰু পথাৰ আৰু বৰ্ণ ছাইডত মহিলাগৰাকীৰ অশ্লীল ভিডিঅ' দেখি উদ্বিগ্ন হৈছে স্থানীয় লোক কেনেকৈ কাৰ চক্ৰান্তত পৰি মুম্বাইৰ অশ্লীল জগতত বৰি দিছে তাক লৈ এতিয়া চিন্তিত হৈ পৰিছে গাঁওবাসী মুহূৰ্তত জনাইছো ৰাজ্যবাসীৰ বাবে এক ডাঙৰ খবৰ এবাৰ মুম্বাইলৈ গৈ নীলা ছবিৰ নায়িকা হ'ল সৰু পতাৰ বোৱাৰী বিবাহিত মহিলাৰ অশ্লীল ছবি ভাইৰেল হোৱাৰ পাছতে প্ৰৱেশ নিষিদ্ধ কৰিছে এবাৰ ৰাইজে